সিএ এর বিরুদ্ধে তিনসুকিয়ায় প্রতিবাদ প্রতিবাদে সরব বৃহত্তর অসমিয়া যুব মঞ্চের সদস্যরা স্বরাষ্ট্রমন্ত্রী অমিত শাহের কুশপুতুল দাহ করতে গেলে পুলিশের বাধা পুলিশ বাধা দিলে উত্তপ্ত পরিস্থিতির সৃষ্টি হয় প্ৰথমে বৃহত্তৰ অসমীয়া যুৱ মঞ্চৰ তৰফৰ তৰফৰ পৰা অসমৰ সকলো জাতীয় জনগোষ্ঠীয় সংগঠনৰ ঐক্যবদ্ধ এখন সংগ্ৰাম প্ৰয়োজন আছে যি সংগ্ৰামে আঠশ পঁচপন্নজন শ্বহীদৰ লগতে কা আন্দোলনৰ যি পাঁচজন শ্বহীদে আঠশ ষাঠিজন আমাৰ অসমৰ জাতি অসমৰ মাটিৰ কাৰণে শ্বহীদ হ'ল সেই শ্বহীদৰ প্ৰতি দুপাল তেজৰ ৰক্ত হিচাপ কিন্তু অসম চৰকাৰ আৰু ভাৰত চৰকাৰ দিব লাগিব তাৰ প্ৰতিবাদত আমাৰ অসমৰ অসমৰ অসমীয়া অস্তিত্ব ৰক্ষা কৰিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰীকে কেন্দ্ৰ কৰি ভাৰতৰ গৃহ বিভাগে যি এটা হঠাৎ হিৰান্ত লৈছে আমি কাৰ জাপি দিব গৈছে এই কাৰ্যক আমি বৃহত্ত অসমীয়া যুৱ মঞ্চ লগতে বৃহত্ত অসমীয়া জাতিক কোনো কাৰণতে মানি লব নোৱাৰো তাৰ প্ৰত্যুত্তৰ কিন্তু অসম চৰকাৰে ভুগিব লাগিব দুহেজাৰ ছাব্বিশ চনৰ ইয়াত প্ৰত্যুত্তৰ ভুগিব লাগিব তাৰ বাবে কিন্তু বৃহৎ অসমীয়া যুৱ মঞ্চ আমি শক্তি নিবনাৰ কৰিছো